Hey guys, Assalamu alaikum. Ki khobar apnalokor? Aji hoy 3 number rozar sheheri. To kali hoy 3 number roza. To eta sheheri khabo uthisu moi. So sokoloke swagotom jonai video loi aro jodi video sai bhal pae like share subscribe kora pa hoy. To last comment kore janabo kenuka paise. To sheheri khai meli lok pam katipa. Jehetu kali 3 number roza aro kali bohut special iftar ase. তো রাতিপা কম কোন আহিব আমার ঘর স্পেশাল গেস্ট আহিব গেস্ট নয় নিজৰ মানুহে তো মিছে কৈছে এটা কই নিদিবা নহলে সব সারপ্রাইজ হৈ যাব তো এটা আমি খুইলো সরি সেহেৰি খাই বুলি খু তাৰ কাল লগন গুড নাইট আসসালামু আলাইকুম হে গাইস গুড মর্নিং আজি নেক্সট ডে মর্নিং তো ফলে মই এটা গুটি ঘৰৰ কাম কৰি আছো মানে বহুত কাম বাকি আছে I refine guys safari soli as a jetu ajima bed sheet kon change kori dim jetu amar ghor special manu aibo iftar karone to bole sob eti amar khuli pe change korim ar ekdom logalog dhui dim ar bo bed sheet du din ba tin din e paro ekhon bed sheet tar so sob dhui dio moi so eti guti bed sheet kon mo ulai lisu ar ya dekhisene elastic bed sheet hoy ekhon bahut bhal hoy ekhon so ekhon gift hoisile biyat So guys, if you is a bed sheet, ma pura pai lolo. If you bali soko phai kita logai esu, to logai mere tam halke log pam. So guys, if you have a recipe, you can share it with me. I will make a koni sop. It is easy to make. I will make a sour tea. I will make a koni pulao. I will make a recipe. If you have a koni to make a koni soup, I will make a koni soup. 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 আর মশলা মই সব দিম হালধি দিম তারপিছত জলিকা গুড়ি দিছো জিরা দিছো আর সব মশলা আধা চামচকে দি যাব আর যিমান আপোনালোকে বেছি বনায় হিমান মশলাটো দিব তো মই তিনটা গনিত অকল আধা চামচ ইউজ কৰিছো আর এতিয়াখিনি দেখিছে গুটে মশলাখিনি দিয়া হৈ গল এতিয়াতে মই দিম খোৱাত অনুসৰি নিমখ আর বেচন দি পেলাই এখিনি মই ভালদৰে একদম মঠি লম আর বেচন অলপ মই বেছিকে দিছো আৰু বেছৰ জায়গাত আপোনালোকে পিঠাগুৰি ব্যৱহাৰ কৰিব পাৰে মোৰ হ'ব নাছিল এইবাবে মই বেছৰ ইউজ কৰিলোঁ তে মই ভালদৰে তো মুঠি লৈছোঁ এতিয়া সব গাইছ ভালকে মুঠি লৈছোঁ অলপ পানী দিছোঁ পানীৰ পৰা আকৌ দুনিয়াকে মুঠি লম তাৰ পিছত মই পকৰিটা ভাজিম আৰু দেখাম বহুত খাবলে ভাল হয় তো ইজি ৰেচিপি হয় ট্ৰাই কৰিব ৰমজান স্পেশাল তো ৰমজানৰ ফাৰ্ষ্ট ডেট এটা ৰেচিপি শেয়াৰ কৰিছিলোঁ এটো সেকেন্ড ডেট দুই নম্বৰ ৰেচিপি তো এফালে দেখিছে মোৰ পুৰা মুঠি হৈ গলি আৰু এসব এনেকৈ কণী সব বনাই খাবচোন বহুত ভাল হয় খাবলৈ তো এইখিনি এতিয়া মই চাইড কৰি থৈ দিওঁ তাৰপিছত ভাজিম আৰু এইফালে গাইজ এইটো আজি স্পেচিয়েল ইফটাৰ তো স্পেচিয়েল পুৰা পকৰি তিন ৰকমৰ এইফালে আছে পিঁয়াজি এইফালে আছে আলুৰ পকৰি এইটো একদম আলু যোনটো একদম মই পিহনাত পিচি মাৰি লৈছোঁ সেইটোৰ পকৰি আৰু এইফালে কণীৰ পকৰি এয়া চাওক তিন ৰকমৰ পৰা পকৰি আৰু মই ইয়াতে চিকেন বনাইছোঁ যিহেতু একদম ভুনাকৈ বনাইছোঁ পোলাওৰ লগত ভুনা খাই বেছি ভাল লাগে আৰু কোনে কোনে পোলাওৰ লগত চিকেনৰ ভুনা ভাল পায় জনাবচোন চ' গাইজ কণীৰ যে চপকেইটা বনাইছিলোঁ এতিয়া মই এইখিনি ভাজি ল'ম আৰু একদম গৰম তেলত দিব তেতিয়া বেছি ভাল হয় আৰু এতিয়া মই পূৰা দি দিছোঁ আৰু যেতিয়া মই পকৰিটা দিছোঁ অলপ ফ্লেমটো লো কৰি দিছোঁ নহ'লে একদম পূৰা জ্বলি যাব ন কিন্তু দুয়োটো সময় পূৰা গৰম তেলত দিব লাগে তাৰপিছত দিয়াৰ পিছত অলপ লো কৰি দিব লাগে ফ্লেমটো আৰু এইফালে গাইজ পকৰি ভাজিলোঁ এতিয়া মই বনাইছোঁ খীৰ একদম লাষ্টত সব ৰেডি হৈ গ'লি আৰু এইফালে মই এতিয়া ভাজি আছোঁ ছাইডত পিঁয়াজিকেইটা চ' এইফালে চাওক তো এইফালে আছে পিঁয়াজি আৰু এইফালে আছে আলুৰ যোনটো চপ হয় সেইটো আৰু
কণী চপৰ ৰেডি হৈ গ'ল, সেইটো টেবুলত আছে, দেখাম বাৰু। তো এতিয়া এইখিনি কেৰামেল খীৰ বনাই আছোঁ, আৰু কেৰামেল খীৰ ৰেচিপি দিয়াই আছে। আৰু খীৰ সঁচা আমাৰ ঘৰত চবেই ভাল পায়, স্পেচিয়েলি মই বহুত বেছি ভাল পাওঁ, সেইকাৰণে মই খীৰ বহুত বনাওঁ। তো খীৰ বনাই মেলি লগ পাম। চ' গাইজ, এতিয়া ইফতাৰ বনালোঁ আৰু আধা বাকী আছে। তো এতিয়া নামাজখন পঢ়ি লওঁ, তাৰপিছত একদম ভালকৈ লগ পাই আছোঁ নামাজ পঢ়ি মেলি। আসসালামু আলাইকুম। তো লাহে লাহে গোটেই ইফতাৰ যোগাৰখিনি হৈ গ'লহি আৰু বহুত আইটেম বনাইছোঁ বাৰু দেখাম। তো যিহেতু বিয়াখনৰ প্ৰথমবাৰ আৰম্ভ কৰিব ইয়াত আলানী আৰু মোৰ ভণ্টি ইফতাৰ কৰিবৰ কাৰণে, তো মই এতিয়া নামাজ পঢ়িব আছে, নামাজ পঢ়ি লওঁ, তাৰপিছত একদম লগ পাম ইফতাৰ ৰেডি কৰি পেলাই। নামাজ পঢ়ি পেলাই ইফতাৰ অলপ বাকী আছে, সেইখিনি বনাই লগ পাম। চ' গাইজ, এইফালে মাহঁত আহিলে আৰু এয়া চাওকচোন কি আনিছে, তো ভালকৈ দেখাওঁ বলক। আৰু এইফালে চব মানে নানীহঁত আহিছে আৰু আমাৰ মাহঁত চাওকচোন একদম নিজৰ বুলি একদম বেক চাইডে এটি সোমাইছে, ফ্ৰণ্টত আমি নাছিলোঁ কাৰণে সোমাইছে। আৰু মায়ে চাওকচোন কি কি আনিছে, এটা ডাঙৰ ফুড হেম্পাৰ আনিছে, আৰু যি চব মই ভাল পাওঁ ফুড সেইখিনি আনিছে। আৰু তাৰপিছত আনিছে খেজুৰ, তাৰপিছত ড্ৰাই ফ্ৰুটছ আনিছে, কাজু কিচমিচ। আৰু হেম্পাৰটো চাওক না, পিছত বাৰু খুলি দেখাম বাৰু, এতিয়া একদমেই সময় নাই ইফতাৰৰ কাৰণে। তো এয়া চাওক, ইমান ভাল লাগিছে হেম্পাৰটো। চ' গাইজ, এইফালে ইফতাৰ আজিৰ পৰা ৰেডি হৈ গ'লহি আৰু আজি ইফতাৰত চাওকচোন পকৰাই বহুত বেছি আছে। তো বোলক দেখাওঁ ইফতাৰত আজি কি কি আছিলে। তো ইফতাৰত আছিলে জেলেপি আছিলে, তাৰপিছত মাংস আছিলে, তাৰপিছত খীৰ আছিলে, বুট আছিলে, খেজুৰ, তৰমুজ, তাৰপিছত পিঁয়াজি, আলুৰ পকৰা, কণীৰ পকৰা, পোলাও, এয়াই পূৰা একদম আৰু একদম মানে এয়া ইফতাৰ পৰা ৰেডি কৰি লৈছোঁ। আৰু চবেই মানে এখন এখন প্লেটত ওলাই দিছে ভাবিয়ে, আৰু মই পূৰা ওলাইছোঁ আৰু আমি মানে পূৰা আৰু কথা আমি দুজনী। তো এতিয়া ওলাই মেলি একদম লগ পাম। তো এইফালে গাইজ, ইফতাৰ পৰা উলিয়াই ল'লোঁ আৰু আমি সদায় তলত খাওঁ। এইফালে আব্বা আম্মা ওপৰত বহিছে আৰু এতিয়া আমি চবে তলত বহি যাম। একপি ফটো তুলিছিলোঁ, একপি শ্বেয়াৰ কৰি দিছোঁ, যিহেতু ইফতাৰ সময়ত কাৰো ইমান মন নাযায় ন। চ' গাইজ, ভণ্টিক কৈছিলোঁ ভালকৈ তুলিবলৈ, কিন্তু ভালকৈ তুলিব নোৱাৰিলে আৰু শাহুমাৰ মুখখন ঢাকি দিছোঁ যিহেতু মামাই বহুত লাজ কৰে। আৰু এইখন হয় আজি ইফতাৰ থালিখন। চ' এইফালে চাওকচোন পূৰা আড্ডা বহিছে, এইফালে নানী ভাবি ৰুমত, নানী মা আৰু মোৰ শাহুমা ভাবি পূৰা আড্ডা। আৰু এইফালে গাইজ মাহঁত গ'ল, তো এতিয়া হেম্পাৰটো খুলিম বলক। চ' যিহেতু বহুত ফ্ৰুটছ আছে আৰু ড্ৰাই ফ্ৰুটছো আনিছিলে, মিঠাইও আনিছিলে, বহুত বস্তু আনিছিলে কি ক'ম মানে। এইফালে চাওক, মই ধুনীয়াকৈ ফটো চটো তুলি ল'লোঁ, এতিয়া মই আপোনালোকক খুলি পেলাই দেখাওঁ বলক কি কি আছে। চ' গাইজ, বহুত গাল একদম ফ্ৰুটছ আনিছে, একদম আঙুৰ দি ভৰ্তি, যিহেতু মই আঙুৰ, কল, আপেল, ড্ৰেগন ফ্ৰুট, অৰেঞ্জ এইবিলাক খাই বহুত বেছি ভাল পাওঁ। ডালিমো ভাল পাওঁ বাৰু, আনিছে মায়ে যোনখিনি মোৰ ফেভৰেট হয়। আৰু এইফালে আনিছে মালাই চামচম। তো গাইজ, আজি স্পেচিয়েল ব্লগটো ইয়াতে সামৰিছোঁ ৰমজানৰ। তো নেক্সট ভিডিঅ'ত বহুত জলদি লগ পাম। তেতিয়ালৈকে বাই বাই, টাটা, থেংক ইউ ফৰ ৱাচিং, লাভ ইউ অল।